এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ ছাত্ৰ ছাত্ৰীসকলৰ ডাঙৰ প্ৰব্লেম কি তোমালোকে জানানে? তেওঁলোকে এই ফাৰ্ষ্ট ইয়েৰৰ এক্সামটো, ফাইনেল এক্সামটো তেওঁলোকে ইগন'ৰ কৰে, বহুতে ইগন'ৰ কৰে সেইটো। আৰু তেওঁলোকৰ হয়তো সেইটো কোনোবাই বঢ়াই দিছে মেণ্টেলিটিটো, বা তেওঁলোকে নিজে সেইটো ডেভেলপ কৰিছে যে এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ এক্সামবিলাক বেকাৰ, একো কামৰ নাই। কাৰণ এইটো না প্লাছ হয় আমাৰ ফাইনেলত, না মাৰ্কশ্বীটখনৰ কোনো কাম আহে। গতিকে এইচ এছৰ আমাৰ ফাৰ্ষ্ট ইয়েৰৰ মাৰ্কশ্বীটখন এনেই চায়। গতিকে ইমান পঢ়াৰ কি দৰকাৰ আছে? নপঢ়িলে চলি যায়, ফেইল কৰিলে কৰিলোঁ। বহুততো এনেকুৱা, মানে মই সেইটো কাৰণে কি কৈছোঁ, কিহৰ কাৰণে কৈছোঁ এইটো কথা, বহুতে মোক মেছেজ কৰে যে ছাৰ এইচ এছ ফাৰ্ষ্ট ইয়েৰ ফেইল কৰিলে কিবা হ'ব নেকি, ক্লাছ কৰাই দি পাছ কৰাই দিবনে নাই, দুটাত ফেইল কৰিলে কি হ'ব, তিনিটাত ফেইল কৰিলে কি হ'ব, তেনেধৰণৰ আহি আছে। এক্সাম ষ্টাৰ্ট হোৱাই নাই তেনেধৰণৰ প্ৰশ্ন আহি আছে। তো এনেকুৱা এটা মেণ্টেলিটি মানে ছাত্ৰ ছাত্ৰীসকলৰ মাজত আছে, যাৰ বাবে তেওঁলোকে বহুতে হয়তো এতিয়ালৈকে এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ ৰুটিনখন দিয়াৰ পিছতো তেওঁলোকে ৰুটিনখন হয়তো বহুতে এতিয়ালৈকে চোৱাই নাই ভালকৈ, ভালদৰে এক্সাম ডেটটো কেতিয়া ষ্টাৰ্ট হ'ব জানে, ফাৰ্ষ্ট এক্সামটোৰ কথাও জানে, কিন্তু ৰুটিনখন কি আছিলে, ক'ত কেতিয়া কি আছে, তেওঁলোকে এতিয়ালৈকে সেইখিনি কথা নাজানে। তো সেই আমি সেই মেণ্টেলিটিটো আমি কি কৰিবলৈ বাদ দিব লাগিব। আমাৰ এক্সামৰ বেছিদিন নাই আৰু, বহুতৰ 20 পৰা ষ্টাৰ্ট হ'ব। তো সেই এক্সামত যদি আমি এইচ এছ ফাৰ্ষ্ট ইয়েৰ সেই এক্সামটো যদি ইগন'ৰ কৰি দিওঁ, আমাৰ পিছৰ এক্সামবিলাকো কেনেকুৱা হ'ব পাৰে, ছেকেণ্ড ইয়াৰ এক্সামটো কি কেনেকুৱা আমি প্ৰব্লেম পাব পাৰোঁ, সেইখিনি কথাত হয়তো তোমাক কেতিয়াও অনুমান কৰিব পৰা নাই। কিন্তু আজিৰ ভিতৰত মই সেইখিনি কথা ডিছকাছ নকৰোঁ যে ছেকেণ্ড ইয়াৰত কি প্ৰব্লেম পাবা। আজি মই ডিছকাছ কৰিব গৈ আছোঁ যে ফাৰ্ষ্ট ইয়েৰ এক্সামটো দিলে তোমালোকৰ কি কি ভাল হ'ব। পাঁচটা মই সেই পইণ্ট পাঁচটা ডিছকাছ কৰিম। সেই পইণ্ট পাঁচটা শুনিলে তোমালোকৰ হয়তো বুজি পাবা তোমালোকে যে এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ গুৰুত্ব কিমান। তো এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ ফাইনেল এক্সামটো আমি যদি ভালদৰে দিওঁ, সেইটোৱে কি কৰিব, মই ফাৰ্ষ্ট পইণ্টটো ক'বলৈ গৈ আছোঁ, সেইটো আমাৰ কি কৰিব, ছেল্ফ কনফিডেঞ্চটো ডেভেলপ কৰিব। আমাৰ বহুতৰ হয়তো মেট্ৰিকত এক্সাম বেয়া হৈছিলে আৰু বহুতে হয়তো সেই কনফিডেঞ্চটো হেৰাই পেলাইছিল যে মই ইমানখিনি কৰি পেলাই মই এক্সপেক্টেড মোৰ পাৰ্চেণ্টেজটো নাপালোঁ মেট্ৰিকত। তো সেই ছেল্ফ কনফিডেঞ্চটো যোনটো তোমালোকে হেৰুৱাই পেলাইছিলা মেট্ৰিক এক্সামত, সেই কনফিডেঞ্চটো আকৌ ঘূৰাই আনিবলৈ তোমাক সহায় কৰিব। অকল সেইটো নহয়, যিসকল ছাত্ৰ ছাত্ৰী ভাবিব যে মোৰতো মই ভবামতে ৰিজাল্ট হৈছিল মেট্ৰিকত, অকল সেইটো কনফিডেঞ্চে নহয়, কনফিডেঞ্চটো কি কৰিব, কণ্টিনিউ কৰিব তোমালোকৰ ফাৰ্ষ্ট ইয়েৰ। যেতিয়া তোমালোকৰ কনফিডেঞ্চ এটা পাবা যে নাই মই পাৰিম, ফাৰ্ষ্ট ইয়েৰটো মোৰ ইমানখিনি হৈছে, মই পাৰিম আৰু কৰিম, মই যদি আৰু অকণ চেষ্টা কৰোঁ আৰু কৰিব পাৰিম, সেইটো তেনেকুৱা কনফিডেঞ্চ এটা থাকিলে নেক্সট তোমাক ছেকেণ্ড ইয়াৰটো পঢ়াৰ যোনটো মানে ৰাপ থাকিব, ইণ্টাৰেষ্ট থাকিব, সেইটো আৰু বৃদ্ধি পাব। তেতিয়া যদি এইচ এছ ফাৰ্ষ্ট ইয়েৰ তোমালোকে যদি ৰিজাল্ট বেয়া কৰি দিয়া, কি হ'ব তাৰপিছত, কি হ'ব তোমালোকে না মানে ৰিজাল্ট এটা বেয়া ৰিজাল্ট এটা লৈ পেলাই তোমালোকে মন মাৰি বহি থাকিব লাগিব। এতিয়া হয়তো ভাবা নাই তোমালোকে যে এক্সাম মই ভালকৈ দিম, হাঁ ৰিজাল্ট যি হয় হ'ব তেনেকুৱা ভাবি আছা, কিন্তু ৰিজাল্টটো বেয়া হোৱাৰ পিছত কিন্তু লাগিব। তেতিয়া তোমালোকে ভাবিবা যে মই ৰিজাল্টটো ইমান বেয়া হ'ল কেনেকৈ, হাঁ মই অকণ ভালকৈ পঢ়িলে যদি ৰিজাল্টটো ভাল হ'লে হয়, ৰিজাল্টৰ দিনাখন সেইটো মাৰ্কশ্বীটখন চাই তোমালোকে কিন্তু সেইটো কথা ভাবিবলৈ বাধ্য হ'বা যে মই ভালকৈ পঢ়িব লাগিছিল। এতিয়া নেক্সট পইণ্টটো ক'বলৈ গৈ আছোঁ যে আমি ফাৰ্ষ্ট ইয়েৰ এক্সাম যদি ভালদৰে দিওঁ, ফাইনেল এক্সামটো ভালদৰে দিওঁ, আমাক সহায় কৰিব আমাৰ টাৰ্গেট ছেট কৰিবলৈ। টাৰ্গেট মানে কি, আমি ফাৰ্ষ্ট ইয়েৰ এক্সামত যেতিয়া আমি দেখিম যে আমাৰ ৰিজাল্টটো ধৰা আমাৰ আহিছে 60%, তেতিয়া আমি টাৰ্গেটত ল'ব পাৰিম যে মই কি কৰিম, এইবাৰ ছেকেণ্ড ইয়াৰ ভালদৰে আৰু ভালদৰে পঢ়িম, আৰু পঢ়ি পেলাই মই কি কৰিব পাৰিম, 80 বা 90% মই আনিব পাৰিম। সেইটো এটা কি কৰিব, টাৰ্গেট এটা ছেট কৰিব পাৰিবা তোমালোকে। তোমালোকে যদি ভাবা যে নাই মই মানে যদি বেয়াকৈ এক্সাম দিয়া, যদি সেই 30% 40% থাকে তোমালোকৰ ৰিজাল্টত, তেতিয়া কি হ'ব তোমালোকৰ, তেতিয়া ভাবিবা যে মই মাত্ৰ 40% পাইছোঁ, মই এই 90% পাব পাৰিম জানো। আৰু এটা কথা মনত ৰাখিবা যে 40% পোৱা ছাত্ৰজনে বা 45-30% পোৱা ছাত্ৰজনে কিন্তু কেতিয়াও সেই 90%ৰ টাৰ্গেট কৰিব নোৱাৰে। টাৰ্গেট কোনে কৰিব পাৰে, যোনে যোনবিলাক ছাত্ৰ ছাত্ৰীয়ে এটা ভাল ফাৰ্ষ্ট ইয়েৰত ধৰা এটা 60% 70% পালা, তোমালোকে তেতিয়া আমি মানে তেতিয়া তোমালোকে টাৰ্গেট কৰিব পাৰিবা যে মই 90 বা 95 আনিব পাৰিব এইবাৰ, সেইটো টাৰ্গেট আনিব পাৰিবা। কিন্তু কম নম্বৰ পায়, কম পাৰ্চেণ্টেজ পায় পাছ কৰিলে লাভ, মানে তেতিয়া মানে টাৰ্গেট তোমালোকে ধৰিব নোৱাৰা, টাৰ্গেট কৰিবও নোৱাৰা তোমালোকে তেতিয়া। এতিয়া আহিছোঁ নেক্সট পইণ্টলৈ। নেক্সট পইণ্টটোৱে কি কৰিব তোমালোকক, তোমালোকে যদি ভালদৰে এতিয়া এইচ এছ ফাৰ্ষ্ট ইয়েৰটো ভালদৰে পঢ়ি ভালদৰে এক্সাম দিয়া, এতিয়া আমি জানো যে কোৰ্চবিলাক কি হয়, এটাৰ লগত আন এটা জড়িত। এতিয়া ফাৰ্ষ্ট ইয়েৰৰ কিছুমান বস্তু তোমালোকে ছেকেণ্ড ইয়েৰতো পাবা, অকণ বহলাই পাবা, কিন্তু তোমালোকে যদি ফাৰ্ষ্ট ইয়েৰটো ভালকৈ নপঢ়া, ডাইৰেক্টলি ছেকেণ্ড ইয়েৰত গৈ পেলাই তোমালোকে ইণ্টাৰেষ্ট দেখুৱা যে মই ছেকেণ্ড ইয়েৰটো ভালকৈ পঢ়িম, ফাৰ্ষ্ট ইয়েৰটো মই একদম বৰবাদ, মানে যি মন যায় মই কৰিম, ছেকেণ্ড ইয়েৰটো ভালকৈ ইণ্টাৰেষ্ট দি পেলাই পঢ়িম, কিন্তু ফাৰ্ষ্ট ইয়েৰ যে বস্তুখিনি যে তোমালোকে শিকালে, হাঁ ফাৰ্ষ্ট ইয়েৰ যে বস্তুখিনি তোমালোকে শিকালে, সেইখিনি ক'ত পাবা এতিয়া, আকৌ ফাৰ্ষ্ট ইয়েৰ কিতাপখিনি পঢ়িব যাবানে? তো বস্তুখিনি আমি যদি ইনিচিয়েল ষ্টেজতে ভালকৈ নপঢ়োঁ, আমি যদি কখনো নজনাকৈ আমি কবিতা এটা বা গল্প এটা পঢ়িব যাওঁ নোৱাৰিম। তোমালোকে যদি ভাবা যে মই ক শ্ৰেণীত মই কখনো মানে কখ মই নপঢ়িলোঁ, নাৰ্চাৰীত মই কখনো ABCD নপঢ়ি মই ডাইৰেক্ট গৈ পেলাই ক্লাছ মানে 2 পৰা মই ভাল বা ক্লাছ 3 পৰা মই ভালদৰে পঢ়িম, কি হ'বগৈ নাজানিবা, পঢ়িবই নোৱাৰিবা তেতিয়া। তো ঠিক তেনেকুৱা বস্তু আমি ইয়াতো হৈ আছে ফাৰ্ষ্ট ইয়েৰ, এইচ এছ ফাৰ্ষ্ট ইয়েৰ যদি তোমালোকে
ভালদৰে যদি তোমালোকে নপঢ়া ছেকেণ্ড ইয়াৰ বস্তুখিনি বুজি যাবলৈ তোমালোকৰ টান হ'ব, সেইটো কথা তোমালোকে বুজি পাব লাগিব। তো ফাৰ্ষ্ট ইয়াৰ এক্সামটো আমি ভালদৰে যদি দিওঁ আমাৰ ছেকেণ্ড ইয়াৰ সহায় হ'ব আমাৰ পাৰ্চেণ্টেজটো গ্ৰ' কৰিবলৈ। তো পঢ়াত অকণমান মন দিয়া, এতিয়াও যিকেইদিন আছে সেইকেইদিন অকণমান ট্ৰাই কৰা অলপ ভালদৰে পঢ়িবলৈ। এইচ এছ ফাৰ্ষ্ট ইয়াৰ ফাইনেল এক্সাম ভালদৰে দিয়াৰ আৰু এটা পইণ্ট কি আছে, তোমালোকে অলপ এডভান্স হৈ থাকিব পাৰিবা, বেলেগতকৈ অলপ এডভান্স হৈ থাকিব পাৰিবা। কিহৰ কাৰণে ক'লোঁ যে বহুতে ফাৰ্ষ্ট ইয়াৰটো ইগন'ৰ কৰে, গতিকে ইগন'ৰ কৰাৰ ফলত তেওঁলোকে কি হ'ল, ফাৰ্ষ্ট ইয়াৰটো তেওঁলোকে নপঢ়িলে, গতিকে তেওঁলোকে আকৌ ফাৰ্ষ্ট ইয়াৰ ধৰা কিতাপখিনি আকৌ মিলিব লাগিব ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰত গৈ পেলাই। কিন্তু তোমালোকে যেতিয়া ফাৰ্ষ্ট ইয়াৰ ভালদৰে পঢ়িবা তোমালোকে এটা এডভান্স লেভেলত চাবা, হয়নে? তোমালোকে এতিয়া ফাৰ্ষ্ট ইয়াৰ পঢ়াৰ দৰকাৰ নাই, ডাইৰেক্টলি ছেকেণ্ড ইয়াৰ বস্তুখিনি তোমালোকে পঢ়িব পাৰিবা, কাৰণ অলৰেডি তোমালোকৰ সেইখিনি পঢ়া হৈ থাকিব। গতিকে সেইটোৱে কি কৰিব, তোমালোকৰ বেলেগ এটা আৰু এটা কনফিডেন্স বিল্ড কৰিব তোমালোকৰ, যে মই পাৰিম। এতিয়া ছেকেণ্ড ইয়াৰত বহুতে গৈ পেলাই খেলি মেলি, মানে এই কি বুলি কয়, বেলেগ এটা যেতিয়া ধৰা পঢ়িবলৈ যায় ছেকেণ্ড ইয়াৰ, তেতিয়া তেওঁ বহুত তেওঁলোকে মানে মাইণ্ডে কাম নকৰা হৈ যায়, এইটো দেখোন বুজি পোৱা নাই, এইটো টপিক ক'ৰ পৰা আহিলে, তো এনেকুৱা বস্তুবিলাক হয়। তো সেইটো বস্তু মানে নহ'বলৈ তোমালোকে ফাৰ্ষ্ট ইয়াৰ এক্সামটো ভালদৰে দিব লাগিব। ফাৰ্ষ্ট ইয়াৰ ভালদৰে দিয়াৰ ফিফ্থ পইণ্টটো হৈছে টাইম ইউটিলাইজেশ্যন। টাইম ইউটিলাইজেশ্যন মানে কি, আমি যদি একবছৰ নপঢ়াকৈ বৰবাদ কৰি দিছোঁ, আমি যদি ফাৰ্ষ্ট ইয়াৰ ফাইনেল এক্সামটো ভালদৰে দিয়া নাই, এবছৰ আমাৰ কাৰণে কি হ'ল, লষ্ট হৈ গ'ল। এই যে এবছৰ লছ হ'ল, এবছৰখিনি যে পঢ়া লছ হ'ল, সেইখিনিয়ে কি কৰিব তোমালোকক, সেই এবছৰখিনি তুমি আকৌ কি কৰিব লাগিব, ছেকেণ্ড ইয়াৰ মেনেজ কৰিব লাগিব। গতিকে তোমালোকে এই টাইম ইউটিলাইজেশ্যন কৰিবলৈ, সময়ৰ যদি আমি সঠিক ব্যৱহাৰ নকৰোঁ, এই ফাৰ্ষ্ট ইয়াৰ পঢ়াখিনি যদি আমি সময়মতে নকৰোঁ, তেতিয়া কি হ'ব, আমাৰ সেই সময়খিনি আমি ছেকেণ্ড ইয়াৰত দিব লাগিব, তেতিয়া আৰু বেছিকৈ পঢ়িব লাগিব, তেতিয়া তোমাৰ তুমি ইজিলি যাব নোৱাৰিবা। এতিয়া মই এক্সাম্পল এটা দিম তোমালোকে, এতিয়া ছেকেণ্ড ইয়াৰ যে ইংলিছৰ পেপাৰখন বহুতৰে টান আহিছে, অকল ইংলিছৰ বুলি নহয়, ফিজিক্স হ'ব পাৰে, কাৰোবাৰ কাৰোবাৰ কেমেষ্ট্ৰি বেয়া হৈছে, তো এইটো বস্তু কিহৰ কাৰণে হ'ল, সেইটো কাৰণে হ'ল যে তেওঁলোকে ফাৰ্ষ্ট ইয়াৰ হয়তো ভালদৰে ধ্যান দিয়া নাছিলে। এতিয়া ফাৰ্ষ্ট ইয়াৰ তোমালোকে যদি গ্ৰামাৰখিনি হওক বা প্ৰ'জখিনি যদি লিখাৰ, এতিয়া তোমালোকে ডাইৰেক্টলি যেতিয়া ফাৰ্ষ্ট ইয়াৰ নপঢ়ি ডাইৰেক্ট ছেকেণ্ড ইয়াৰত ভালদৰে পঢ়িম বুলি ভাবা, তেতিয়া কি হয়, আমাৰ ক্লাছ টেনৰ বস্তুখিনি আৰু ছেকেণ্ড ইয়াৰ বস্তুখিনি অলপ বেলেগ, হা, এই যে ছেকেণ্ড ইয়াৰ বস্তুখিনি বেলেগ। তো তোমালোকে ডাইৰেক্ট যদি আমি জাম্প মাৰিব বিচাৰোঁ ক্লাছ টেনৰ পৰা ডাইৰেক্টলি যদি আমি জাম্প কৰোঁ ক্লাছ এইচ এছ ছেকেণ্ড ইয়াৰলৈ, তেতিয়া আমি কিন্তু বহুতখিনি প্ৰব্লেম পাই যাম। তাত কিন্তু কমপ্লিটলি অলপ ষ্ট্ৰাকচাৰবিলাক বেলেগ, গ্ৰামাৰবিলাক অকল বেলেগ ধৰণৰ হয়, আকৌ তোমাৰ যোনবিলাক ৰিপৰ্ট ৰাইটিং আছে, লেটাৰ ৰাইটিং আছে, সেইখিনি অলপ বেলেগ ধৰণৰ হয়। গতিকে এনেকৈ জাম্প মাৰিবলৈ আহি পেলাই যদি পাব বিচাৰা, তেনেকৈ কিন্তু নহ'ব, আমি পঢ়ি শুনি আহিব লাগিব। এনেই জাম্প মাৰিলোঁ আহি গ'লোঁ কেনেকুৱা, মানে কোনো মানে তোমালোকৰ ৰিজাল্টৰ কথা ক'বলৈ গ'লে তেতিয়া ৰিজাল্টটো তোমালোকে ভবামতে নহ'বই, আৰু তোমালোকে কোনো টাৰ্গেটো ৰাখিব নোৱাৰিবা। তো এইখিনি আছিলে ক'বলগীয়া, এইচ এছ ফাৰ্ষ্ট ইয়াৰ যিসকল ফাইনেল দিবলৈ গৈ আছে তেওঁলোকক, এইকেইদিন যিকেইদিন আছে অলপ ভালদৰে পঢ়া। মই কাৰণ এইটো ভিডিঅ' বনাবলগীয়া হ'ল কাৰণ বহুতৰে মই দেখিছোঁ তেওঁলোকে কিন্তু ফাৰ্ষ্ট ইয়াৰ এক্সামটো বহুত ইগন'ৰ কৰি আছে, মোলৈ ফোনো আহে, মেছেজো আহে যে মোৰ ফাৰ্ষ্ট ইয়াৰ ছাৰ মোৰ পঢ়াই হোৱা নাই, কি কৰিম এতিয়া, মানে পাছ কৰাই দিব নেকি, হা, মানে ফাৰ্ষ্ট ইয়াৰ নপঢ়িলেও চলি যাব নেকি, তো তেনেকুৱা বহুত মেছেজ বা কল আহি থাকে। তো সেইকাৰণে আজি ভিডিঅ'টো বনালোঁ, যিহেতু এক্সামৰ বেছিদিন নাই, যিমানখিনি পাৰা তোমালোকৰ 100% দিবলৈ চেষ্টা কৰা, পাৰ্চেণ্টেজ যিমানে নহওক, জাষ্ট এটা কনফিডেঞ্চ তোমালোকে আনা যে মই এক্সাম ভালদৰে দিম, সেইটো এটা মনত মোটিভ এটা আনা, তেতিয়া চাবা তোমালোকৰ এক্সাম ভাল হ'ব, আৰু ফাৰ্ষ্ট ইয়াৰ এক্সাম ভাল হোৱাৰ লগে লগে ছেকেণ্ড ইয়াৰ এক্সামো তোমালোকৰ ভাল হ'ব। তো এইখিনি আছিলে আজি ভিডিঅ'ত ক'বলগীয়া, আজি ভিডিঅ'ত শেষ কৰিলোঁ কি কোচিং কেনৰ।